যোৱাকালি আমাৰ এগৰাকী মহিলাৰ ঘৰৰ ছোৱালীৰ মৃত্যু হৈছিলে বহু পাঁচ বছৰ বেমাৰ হোৱাৰ পিছত তেখেতৰ যেতিয়া ডেড বডি সংস্কাৰৰ কাৰণে লৈ যাওঁতে পানী আছিলে গতিকে নাৱেদি লৈ গৈছিলে আৰু নাৱেদি লৈ যাওঁতে সংস্কাৰ কৰাৰ পিছত সৎকাৰ কৰাৰ পিছত উভতি আহোঁতে ঘৰখনৰ পাঁচজন মানুহ অঞ্জনা মালাকাৰ যিগৰাকী মহিলাৰ মৃত্যু হৈছিলে বেমাৰত ভুগি তেওঁৰে সম্পৰ্কীয় আৰু পাঁচগৰাকী মানুহৰ মৃত্যু হয় সুজন মালাকাৰ জিতু কৰ্মকাৰ প্ৰসেনজিৎ সাহা গৌৰাংগ মালাকাৰ আৰু উদয় সৰকাৰ এই পাঁচগৰাকী মানুহে মৃত মহিলাগৰাকীৰ আত্মীয় আছিল গোটেই গাঁওখনতে শোকৰ ছাঁ পৰিছে মই আৰু মন্ত্ৰী অশোক সিংহাল আমি ইয়াত আহিলোঁ শোক সন্তপ্ত পৰিয়ালবৰ্গক সমবেদনা জনালোঁ আৰু তেওঁলোকৰ দুখৰ সমভাগী হ'বৰ বাবে চেষ্টা কৰিছোঁ সান্ত্বনা দিছোঁ কিন্তু ভগৱানৰ বা নিয়তিৰ লগত যুঁজাৰ সাহস আমাৰ কাৰোৱে নাই এই সময়ত ইজনে সিজনক সাহস দি আমি পৰিয়ালটোক দুখৰ পৰা আঁতৰাই অনাৰ বাবে চেষ্টা কৰিব লাগিব মই গাঁৱৰ ৰাইজকো অনুৰোধ কৰিম যাতে পৰিয়ালটোক সাহস দিয়ে সম্পৰ্কীয় লোকসকলেও সাহস দিয়ে যাতে পৰিয়ালটো দুখৰ পৰা ওলাই আহিব পাৰে আমি চৰকাৰৰ পৰা নিহত হোৱা প্ৰতিগৰাকী ব্যক্তিলৈকে 4,00,000 টকাকৈ আৰ্থিক সাহাৰ্য আগবঢ়াইছোঁ আমাৰ ইয়াতে পৰিয়ালটোৰ যিটো অৱস্থা বৰ্তমান বেমাৰ ঘৰত বেমাৰ আজাৰো আছে পৰিয়ালটো চলাৰো ৰাস্তা নাই ভৱিষ্যতে মই যি পাৰোঁ আৰু সহায় কৰাৰ কাৰণে চেষ্টা কৰিম যোৱাকালি আমাৰ এগৰাকী মহিলাৰ ঘৰৰ ছোৱালীৰ মৃত্যু হৈছিলে বহু পাঁচ বছৰ বেমাৰ হোৱাৰ পিছত তেখেতৰ যেতিয়া ডেড বডি সংস্কাৰৰ কাৰণে লৈ যাওঁতে পানী আছিলে গতিকে নাৱেদি লৈ গৈছিলে আৰু নাৱেদি লৈ যাওঁতে সংস্কাৰ কৰাৰ পিছত সৎকাৰ কৰাৰ পিছত উভতি আহোঁতে ঘৰখনৰ পাঁচজন মানুহ অঞ্জনা মালাকাৰ যিগৰাকী মহিলাৰ মৃত্যু হৈছিলে বেমাৰত ভুগি তেওঁৰে সম্পৰ্কীয় আৰু পাঁচগৰাকী মানুহৰ মৃত্যু হয় সুজন মালাকাৰ জিতু কৰ্মকাৰ প্ৰসেনজিৎ সাহা গৌৰাংগ মালাকাৰ আৰু উদয় সৰকাৰ এই পাঁচগৰাকী মানুহে মৃত মহিলাগৰাকীৰ আত্মীয় আছিল গোটেই গাঁওখনতে শোকৰ ছাঁ পৰিছে মই আৰু মন্ত্ৰী অশোক সিংহাল আমি ইয়াত আহিলোঁ শোক সন্তপ্ত পৰিয়ালবৰ্গক সমবেদনা জনালোঁ আৰু তেওঁলোকৰ দুখৰ সমভাগী হ'বৰ বাবে চেষ্টা কৰিছোঁ সান্ত্বনা দিছোঁ কিন্তু ভগৱানৰ বা নিয়তিৰ লগত যুঁজাৰ সাহস আমাৰ কাৰোৱে নাই এই সময়ত ইজনে সিজনক সাহস দি আমি পৰিয়ালটোক দুখৰ পৰা আঁতৰাই অনাৰ বাবে চেষ্টা কৰিব লাগিব মই গাঁৱৰ ৰাইজকো অনুৰোধ কৰিম যাতে পৰিয়ালটোক সাহস দিয়ে সম্পৰ্কীয় লোকসকলেও সাহস দিয়ে যাতে পৰিয়ালটো দুখৰ পৰা ওলাই আহিব পাৰে আমি চৰকাৰৰ পৰা নিহত হোৱা প্ৰতিগৰাকী ব্যক্তিলৈকে 4,00,000 টকাকৈ আৰ্থিক সাহাৰ্য আগবঢ়াইছোঁ আমাৰ ইয়াতে পৰিয়ালটোৰ যিটো অৱস্থা বৰ্তমান বেমাৰ ঘৰত বেমাৰ আজাৰো আছে পৰিয়ালটো চলাৰো ৰাস্তা নাই ভৱিষ্যতে মই যি পাৰোঁ আৰু সহায় কৰাৰ কাৰণে চেষ্টা কৰিম